আৰে তুমি কিয় উঠি আহিলা মই তোমাক বেড ৰেষ্ট লবৰ বাবে কৈছিলো নে নাই আকৌ কিয় উঠি আহিলা একো নাই সামান্য দুখ পাইছো মই মানা কৰাৰ পিছতো ডাক্তৰ আনিলা ডাক্তৰে বেজি খুজটো দি থৈ গল হয় হেতিয়া মই অলপ খুজ কাহি দিছো ইনজেকচন লবই লাগিব তুমি ইমান দুখ পাইছা ইনজেকচন নললে হবনে অ তুমি মানে

সেক দিলে বহুত ভাল হয় আৰু গৰম পানীত কাপোৰ দি আৰু সেকি দিয়ে এ বহুত কিনি কৰে মই ইমানবোৰ না জানো এবাৰো হ' এতিয়া চোৱা তুমি ৰেষ্ট লোৱা গৈ বেড ৰেষ্ট ল'ব কৈছো বেড ৰেষ্ট লোৱা বেড ৰেষ্ট মিন কি জানানে অকল বেডতে থাকিব লাগিব তুমি বিচনাৰ পৰা এবাৰো তললৈ নাহিবা তাতে খাব লাগিব তাতে যি কাম আছে সকলোখিনি কৰিব লাগিব অ'কে বিচনাতে সকলো কাম কৰিব পাৰি নেকি নাই নাই মই মই বিচনাত থাকিবই নোৱাৰোঁ

দৌৰত লাগিছিল তুমি বহুত বেছি ৰেয় কৰিছিলা আৰু তোমাক হস্পিটেল হৈছিল ডাক্তৰে হাঁহিছিল নাৰ্চে হাঁহিছিল এইখিনি যে বুলি মনত আছেনে কিন্তু কুঁহিৰ ইমান যদিও ডাক্তৰক মাতিবকে মানা কৰিছে তুমি যদি কুঁহিৰ ঠাই ধলাহেন তুমি যেন কি ৰে কৰিলা হেতেন পাত্ৰা নাই তোমাকতো ইমান সময় নাৰ্ছিং হোমত ভৰ্তি কৰি থব লাগিল হয় হ্ৰিয়ান তুমি কি কব বিচাৰিছা মই দুৰ্বল কুঁহি বহুত পাৱাৰফুল মই সেইটো কব বিচৰা নাই ইচ্ছা মই মাথো তোমাক মনত পেলাই দিছো কুহি কুহি এইখিনি ক্ষেত্ৰত পাৱাৰফুল হয় তুমিও দুৰ্বল নহয় তুমি সকলো ফালৰ পৰা স্মাৰ্ট কিন্তু এনেকৈ সহ্য কৰা তোমাৰ শৰীৰত কিবা প্ৰব্লেম হলে তোমাৰ গা বেয়া হলে সহ্য কৰা খিনিত তুমি কুহিত গৈ কিন্তু পিছ পৰি আছা আই মিন তুমি কব বিচাৰিছা সকলো খিনিত মই স্মাৰ্ট মাথো সেইখিনিত পিছ পৰি আছো আৰে তুমি টেনচন নলবা তোমাৰ হোৱাৰ পিছত সেইখিনি মই একেবাৰে এডজাষ্ট কৰি লম সেইখিনিতো মোৰ তোমাৰ ওচৰত অভিমান সেয়া মোৰ অভিমান তুমি মোক মানিছা নহয় মই সকলো ফালৰ পৰা কুঁহিতকৈ আগত আছো বুলি হয় মই সকলো ফালৰ পৰা কুঁহিতকৈ আগত আছো ৰিয়ানে এতিয়াও মই তোমাৰ কাষতে আছো এতিয়াও তুমি মোক তোমাৰ ঘৰতে থাকিব দিছা কাৰণ তোমাৰ হৃদয়ত এতিয়াও মই আছো তুমি মোক ভাল পোৱা মই তোমাৰ হ'বলৈ কি কৰিব লাগিব খোৱা সকলো কৰিম মই তোমাৰ ওচৰত সেয়া অভিমান কৰোঁ

মই একো বাগলামী কৰা নাই আৰু ৰিয়ান তুমি যে কৈছা তোমাৰ বাথ বেডৰুমত মানে বাথৰুমৰ সন্মুখত কোনে অইল পেলালে নাজানো বুলি কোনে পেলাব সেই গাঁৱলীয়া গয়া এজনীয়ে তুমি তোমাৰ ৰুমত এইজনীৰ লগত কিদৰে আছা কিদৰে এজনীক এডজাষ্ট কৰি আছা একচেপ্ট কৰি আছা সেই কথা মই নাজানো কিন্তু তুমি তোমাৰ বেডৰুমত আগৰ দৰে সকলোবোৰ নোপোৱা কাৰণ তুমি এজনীক গাঁৱলীয়া গয়া আনিছা

তাই জ্ঞান আছে অজ্ঞানী নহয় কত কি বস্তু ইউজ কৰিব লাগে ক'ত পেলাব লাগে ক'ত পেলাব নালাগে সেয়া জানে মোৰ ৰুমতো চি চি কেমেৰা থকা হলে মই উলিয়াই দিলোহেঁতেন কোনে এই কাম কৰিছে কিন্তু পাহৰি নাযাবা ইচ্ছা আমাৰ বেডৰুম কেইটাতহে চি চি কেমেৰা নাই বাকীখিনিত আছে বেডৰুমলৈ কোন কেতিয়া সোমাইছে সেয়া চাবৰ বাবে মই কেমেৰাৰ ভিডিঅ' চেক কৰিম বেডৰুমলৈ কুঁহিৰ বাহিৰে যদি আন কোনোবা সোমাইছে তেতিয়াই মই জানি ল'ম যে সেইগৰাকীয়ে বা সেইজনেই তুমি মোক এইদৰে কলা নহয় মই আজিয়েই তোমালোকৰ ঘৰৰ পৰা গুচি যাম মোক এইখন ঘৰলৈ ৰিধিয়ে মাতি আনিছিল মই ৰিধিৰ বাবে আহিছিলো

মই চি চি কেমেৰাৰ ভিডিঅ' কেতিয়াবাতে চেক কৰিলো মাথো ইচা শুনাইছো ইয়াৰ পিছত মই চাম যে ঈছাই সেই ভিডিঅ'টো ডিলিট কৰিলে নে ৰাখিছে এতিয়াতো ইচাই কেমেৰাৰ সেই ভিডিঅ'টো ডিলিটেই কৰি দিব কাৰণ কাৰণ তাই জানে যে মই দেখা পাম তাই আমাৰ বেডৰুমত সোমাইছে বুলি কিন্তু ইচা মই আগতীয়াকৈয়ে দেখা পালো তুমি মোৰ বেডৰুমলৈ সোমাই যোৱা তুমিয়ে এই কাম কৰিলা চি ইচা তোমাক মই ভাল পাইছিলো কিন্তু মোৰ ভাল পোৱা গৰাকী এনেকুৱা আজি প্ৰমাণ পাইছো যে তুমি মোক বহুত ভাল পাইছিলা আৰু মই তোমাক ভাল পোৱা জন নাপালে মনটো কিবা হৈ যায় সেইবাবে তুমি এনেকুৱা চেলেঞ্জি হৈছা তুমি সেইবাবে এনেকুৱা কাম কৰিব পাৰিছা সেনে এইটো মই ভাল পোৱা ইচ্ছা এনেকুৱা নাছিল তুমি এয়া ভাল কৰা নাছিলা সেইবাবে মই তোমাক তেনেকৈ ৰাখিবগৈলগীয়া হ'ল মানে ইণ্টাৰভিউটো নিদিয়াকৈ দাদাই এনেও তোমাৰ লগত ইণ্টাৰভিউ নিদিওঁ বুলি তোমাক নিজে কৰিছিলে কিন্তু মই বিচাৰিছিলোঁ সেইটোৱেই কিয় জানানে অইন কথা একো নহয় আমাৰ ঘৰৰ আমাৰ কোম্পেনীৰ কথা আছে বাহিৰত যদি তুমি দাদাৰ ৱাইফ বুলি ওলাই পৰে আমাৰ ছ'চাইটিৰ মানুহখিনিয়েতো দাদাৰ ৱাইফক চিনি পায় বহুত ডাঙৰ প্ৰব্লেম হ'ব ছ'চাইটিৰ সকলো মানুহ আমাৰ ঘৰলৈ নাহিলেও অলপ মানুহ আহিছে বৌক চাবলৈ মা মা গুচি গ'ল বাবেহে মা থকা হ'লেতো ইয়াৰ ৰিচেপশ্যন পাৰ্টি হ'লহেঁতেন তেতিয়াতো গোটেই গোটেই অসমতে জানিলেহেঁতেন যে দাদাৰ ৱাইফ কুঁহি আৰু মই বিচাৰিছোঁ তোমাৰ দাদাৰ ৰিচেপশ্যন পাৰ্টি কেতিয়াও নহওক মই যেতিয়া তোমাৰ দাদা আৰু ৱাইফ হ'ম তেতিয়া হওক এই আমাহঁতে সকলোখিনি কাম ফিনিছ কৰিব লাগিব বেছিদিন নাই তোমাৰ মম আৰু পাপা পাবহে মোৰ সপোন সপোন হৈ থাকিব কি কাম ফিনিছ কৰাৰ কথা কৈছা তুমি কুঁহিক এইখন ঘৰৰ পৰা খেদি মই এইখন ঘৰত থকাৰ কথা কি হ'ল তুমি পাহৰি গৈছা নেকি ৰিধি আৰু আজি আজিচোন তোমাৰ মুখত কুঁহি বুলি মাত ওলোৱা নাই বৌ ব ব অকল ব বুলি শুনি আছো তাৰ মানে তুমি ৰাতিপুৱা তোমাৰ দাদাই ইমান বেয়া ব্যৱহাৰ কৰাৰ পিছতো কুঁহি ব বুলি ভাবিছা পাহৰি গৈছা নেকি ৰাতিপুৱা কুঁহিৰ বাবেই তোমাক দাদাই গালি দিছিল নাই পাহৰা নাই কিন্তু মই মনৰ পৰা তাইক বৈ হিচাপে ভবা নাই কথাবোৰতহে কৈছোঁ অথনি তাইৰ অৱস্থাটো দেখি মোৰ অলপ মানে মই অলপ ইম'শ্যনেল হৈছিলোঁ সেইটো সঁচা কিন্তু বাদ্যা শুনা ময়ো বিচাৰোঁ মোৰ দাদাৰ সপোন পুৰুষক দাদাই দাদাৰ ভালপোৱা গৰাকীক পাওক দাদাই তোমাক ভাল পায় আৰু তুমি বহীতকৈ বহুত স্মাৰ্ট মই ভাবিছিলোঁ দাদাৰ লগত তুমি হেপী থাকিবা কিন্তু এতিয়া দাদাইচোন নিজৰ প্ৰেমৰ বিষয়ে একো নাভাবে দাদাইচোন তোমাক নিজৰ কৰি লোৱাৰ কথা নাভাবে দাদাই তোমাক একচেপ্ট কৰিবৰ বাবে সাজু নহয় মই কি কৰিম আৰু ৰিধি তোমাৰ দাদাই মোক একচেপ্ট কৰিব নিবিচৰা নহয় ৰিয়ানৰ মনত এতিয়াও মই আছোঁ ৰিয়ানে এতিয়াও মোক ভাল পায় মাথো ৰিয়ান সত্যত থাকে যে সত্যৰ লগ নিদিয়ে সেইবাবে আজি মই এনেকুৱা কাম কৰিবলৈ ওলালে তাৰ মোৰ ওপৰত অলপ খং অভিমান আৰু কুঁহি কেয়াৰ লোৱাটো তাৰ দায়িত্ব বুলি ভাবেহি বছ ইমানেই সেইটোৱেতো হওক সেইটো হ'লে ময়ো হেপী হ'ম কাৰণ মই মোৰ ফ্ৰেণ্ডৰ সন্মুখত কুঁহিক বৌ বুলি চিনাকি দিবলৈ নাজ পাওঁ তোমাক চিনাকি দিবলৈ মোৰ প্ৰাউড ফিল হ'ব তুমি বহুত মডাৰ্ণ হয় স্মাৰ্ট হয় সেইটো মোৰ ফ্ৰেণ্ডবোৰৰ দৰে মোৰ দৰে কিন্তু এই কুঁহি যদি গাঁৱলীয়া গয়া তাই ভালদৰে নিজৰ কথা একো ক'বও নোৱাৰিব তাই ইংলিছত দুই এটা কথাও ক'ব নোৱাৰিব একেবাৰে স্মাৰ্ট নহয় টেনশ্যন নল'বা ৰিধি মই তোমাৰ বৌ হ'মেই মই এইখন ঘৰত থাকিমেই বোৱাৰী হিচাপে কিন্তু মম পাপা মম পাপাই তোমাক একচেপ্ট নকৰে কুঁহি যেনিবা এইখন ঘৰৰ পৰা গুচিয়ে গ'ল তুমিতো এইখন ঘৰৰ বোৱাৰী হ'বা বুলি তাৰ কোনো ৱাৰেণ্টি নাই কাৰণ মোৰ মম আৰু পাপাই তোমাক ৰিজেক্ট কৰি থৈছে সেই পাপেইটো মই আহিছোঁ মোক ৰিজেক্ট কৰে মানে মানে মই তোমাক বহুত বেছি ভাল পাওঁ তোমাৰ দাদাক ভাল পাওঁ তোমাৰ মা পাপাক ন কিয় বেয়া পাওঁ সকলোকে ভাল পাওঁ মই বুজাই তুলিম তোমাৰ মম আৰু পাপাক যে মই সকলোকে ভাল পাওঁ আৰু এইখন ঘৰত মই মিলি থাকিব পাৰিম অ'কে মই তোমাৰ লগত আছোঁ থেংক ইউ ৰিধি এই চাবা মই ব্ৰৰ ওচৰৰ পৰা আহোঁ মই দাদা অফিচৰ পৰা অহাৰ পৰা লগ পোৱাই নাই নহয় তুমি ৰোৱা অ'কে ৰিধি তই মাথো মোৰ হাতৰ চাবি দিয়া পুতলা হবিষ আৰু ৰিয়ান মোৰ গোটেই লাইফ আৰু এই বুঢ়া বুঢ়ী সিহঁতকতো মই ঘটিয়াই খতিয়ে পানী খুৱাম মাথো এইখন ঘৰত এবাৰ মই বোৱাৰী হৈ লওঁ প্ৰতিশোধ লৈহে মই শান্তি পাম মোক ৰিচেক কৰাৰ ফটিশুত মই ল'মেই বৌ আপোনাক আজি এইদৰে দেখি মোৰ মনটো ভাল লাগিছে আপুনি সম্পূৰ্ণ সুস্থ এতিয়া আৰে এইকেইদিন আপোনাৰ বিষ নাই বুলি ক'লেও মই মানি নলওঁ দেই আপোনাৰ মুখখন দেখিয়ে মই গম পাইছিলোঁ মই তোমাক কৈছিলো নে তুমি মোৰ ভণ্টি পাহিৰ দৰে সঁচা প্ৰতিটো কথাই গুৰুত্ব দিয়া আৰু মই মন মাৰি কেতিয়া আছোঁ হাঁহি কেতিয়া আছোঁ তাৰ কথাও তুমি জানা বৌ কিন্তু এটা কথাত মই বেয়া পাইছোঁ বেয়া পাইছা কি কথাত মোক বেয়া পাইছা দীপালী আপুনি কিবা এটা কৰি এই ইচ্ছাজনীক এইখন ঘৰৰ পৰা পঠিয়াই দিব লাগিছিল আপুনি এইখন ঘৰত ইচ্ছাক থাকিবলৈ দিছে আৰু আপুনি কৈছে যে ইচ্ছাই এইখন ঘৰত বোৱাৰী হিচাপে এদিন থাকিবই কি এইবোৰ মানে আপুনি দাদাৰ জীৱনলৈ আহিলে দাদাই আপোনাক গ্ৰহণ কৰিলে বিয়া পাতিলে দাদাই যদি আগতেই ভাবিলেহেঁতেন যে ইচ্ছা জানো তেতিয়াতো মাক দেউতাকৰ লগত প্ৰতিবাদ কৰিলেহেঁতেন ছাৰ বাইদেউক ক'লেহেঁতেন গতিকে আপুনি নিজৰ ভৰিত নিজে কোঠা নামাৰিব এইজনীক এইখন ঘৰৰ পৰা যাবলৈ দিয়ক মই যাবলৈ ক'ব নোৱাৰোঁ ঘৰলৈ আপুনি গুচি যাব আৰু সিদিনা কি কৈছে আপুনি এইখন ঘৰৰ কাম কৰা মানুহ হিচাপে থাকি যাব এইবোৰ হবলৈ মই কেতিয়াও নিদিওঁ ছাৰ বাইদেউৱেও নিদিয়ে এইবোৰ হবলৈ গতিকে সময় থাকোতে এইজনীক এইখন ঘৰৰ পৰা খেদি দিয়ক নাপায় নহয় দীপালী কেনেকৈ নকবা আলহীক যোগ্য নহয় অ বেয়া কথা নহয় কি কথা আপুনি লক্ষ্য কৰা নাই জানো যে ৰিয়ান দাদাই আপোনাক এতিয়া ভাল পায় ইচা ৰিয়ান দাদাৰ এক্স আছিল আৰু আপুনি ৰিয়ান দাদাৰ বৰ্তমান আপুনি ভৱিষ্যত আপোনাক চাপৰ্ট কৰি ঈচা কিমান গালি দিছে সেইদিনা আৰু ইচ্ছা ঘৰৰ পৰা যাবলৈও কৈছিল। তাই সেই লাজ নাইকিয়াজনী থাকি গল। আপুনি, আপুনি আপোনাৰ পক্ষৰ জীয়ানতাক পাইছে। গতিকে আপুনি আপোনাৰ মানুহজনক লগত ৰখাৰ চেষ্টা কৰক। বেলেগক গতাই দিয়াৰ নহয়। বালি, তুমি এতিয়া সেইবোৰ বাদ দিয়া। আহা, তুমি আৰু মই garden তে অলপ খোজ কাঢ়ো। কিমান বাৰু ভিতৰৰ কামকে কৰি থাকিবা। অ বৌ, কথাবোৰ সলাব নালাগে। মই আপোনাৰ ভালৰ কথাহে চিন্তা কৰি কৈছো। বুজিছো দিপালী, তুমি মোৰ ভালৰ কথা চিন্তা কৰিছা। আৰু মই

বন্ধ কৰা ছোৱালী তথাপিতো আপোনাক ৰক মই পাহৰিছিলোঁৱেই মোৰ চব্জি বনাবলৈ আছে ব'লা ময়ো তোমাক পাকঘৰত সহায় কৰি দিওঁ এ নালাগে মই পাৰিম ব'লাচোন মই গৈছো সেই দীপালীকজনী একেবাৰে মোৰ পাহিৰ দৰে তাই মই কিবা ভুল কৰিবলৈ ললে তাই মোক যিদৰে গালি দিয়ে ঠিক একেই ভাল লাগিছে

বিয়াৰ প্ৰথম ৰাতিয়ে যেতিয়া এজনী ৱাইফে নিজৰ হাজবেণ্ডে পত্নীৰ মৰ্যাদা দিব নোৱাৰো বন্ধু হিচাপে থাকিম বুলি ক'ব তেতিয়া সেই ছোৱালীজনীৰ মনত কেনেকুৱা লাগিব তুমি কুঁহিৰ ঠাইত থাকি ভাবাচোন কুঁহি নহয় যদি তোমাৰ ভণ্টি ৰিধি হ'লে তেতিয়া তাৰমানে তুমি কি ক'ব বিচাৰিছা ন ৰিয়ান ন মই তোমাক কুঁহিক আঁকোৱালি ল'বলৈ কোৱা নাই কিয়া মই এইটো কোৱা নাই যে তুমি কুঁহিৰ জীৱনলৈ যোৱা মানে কুঁহিক একচেপ্ট কৰি লোৱা তোমাৰ ৱাইফ হিচাপে মই কি কৰিম মই মম আৰু পাপাক কেইবাবাৰো কৈছিলো বিশেষকৈ মমক কৈছিলো যে মই ইচাক ভাল পাওঁ ইচাৰ লগত মই সুখী হম নাই মোৰ কথা একেবাৰে গুৰুত্ব নিদিলে এদিন মই কৈছিলো যে

মোৰ মা দেউতাই সেয়া সংস্কাৰ দিয়া নাই আৰু যদি মই তেনেকুৱা কৰোঁ মোৰ মম আৰু পাপাই বহুত আঘাত পাব আৰু মোৰ বাবে মোৰ মম পাপাই মনত আঘাত পোৱাটো মই কেতিয়াও নিবিচাৰোঁ হয় এজনী ছোৱালীৰ বাবে মই মম পাপাৰ সন্মুখত চুইচাইড কৰিম বুলি ঠিকেই কৈ দিম কিন্তু মম আৰু পাপাই ন সেয়া সহজভাৱে ল'ব নোৱাৰিব সেইবাবে মই সেইবোৰ কৰাৰ কথা একেবাৰে নাভাবিলোঁ মই এটাই ভাবিলোঁ মোৰ মনত তুমি মোৰ ভালপোৱা হিচাপে আছা আৰু গোটেই জীৱন মই তোমাক ভাল পাই যাম কিন্তু সকলো ভাল পোৱাৰেতো মিলন নহয় সেয়া আমাৰ ত্যাগ বুলি ভাবি লোৱা

নাই পৰা মই ভিতৰি ভিতৰি জ্বলি জ্বলি চাই হৈ গৈছো মোৰ মাথো কুঁহিৰ মোৰ চকুৰ আগত দেখি থাকিলে মোৰ মনটো শান্তি লাগে ৰিয়ান সেইটো আছো আৰু তোমাৰ মম পাপা মম পাপা অহাৰ পিছতো মই গুচিয়ে যাব লাগিব আৰু তুমি জানানে কুঁহিয়ে কি কৈছে কুঁহিয়ে কৈছে তোমাক আৰু মোক এক হ'বলৈ তাই সহায় কৰিব তাই আমাক চাপৰ্ট কৰিব তাই তোমাৰ জীৱনৰ পৰা গুচি যাব আৰু তুমিও সেইটোকে কুঁহিক তোমাৰ জীৱনৰ পৰা যাবলৈ দিয়া তাই যি কৰিব বিচাৰিছে তাকে কৰিব দিয়া এই কথাটো সেইদিনা সন্মুখত কওঁতে মই কুহীক সুধিব নোৱাৰিলো কাৰণ সেইদিনা তাইৰ স্বাস্থ্য বেয়া আছিল কিন্তু মই কথাটো পাহৰিয়ে আছো সুধিব লাগিব কুঁহিয়ে এনে কাম কৰিব কিয় ওলাইছে তাই কেনে কাম কৰিবৰ বাবে কোনে ফৰ্চ কৰিছে কোনেও কোৱা নাই তাই নিজস্ব সিদ্ধান্ত

কেৱল মম পাপাই ঠিক আছে তোমাক খং উঠাবলৈ নাছিলোঁ মই তোমাক চৰি ক'ব বিচাৰিছিলোঁ সেইদিনাৰ বাবে সেইদিনা মই তোমাৰ অফিচত গৈ ইণ্টাৰভিউৰ বাবে এনেকৈ যাব নালাগিছিল আৰু তোমাৰ অফিচৰ সেই সাংবাদিকগৰাকীক মই ক'ব নালাগিছিল যে মই তোমাৰ ৱাইফ

হয় মই ৰুমলৈ সোমাইছিলোঁ সেইবুলি মই যে পেলাম অ' মাই কুমি এনেকৈয়ে ভাবা মোৰ কথা মই ৰুমলৈ সোমাইছিলোঁ মোক কুঁহিয়াই মাতিছিল কুঁহিয়াই মাতি গৈছিল তাই মেকআপ কৰি দিবলৈ আৰু মই মই তাত সোমোৱাৰ পিছতে তাই চি ওলাই আহিছোঁ তাইক মানে সুধিছোঁ তাই ৰেডি হোৱা নাই বুলি ক'লত মানে তাই বাথৰুমৰ পৰা ওলাব হোৱা নাই বুলি ক'লত মই গুচি আহিলোঁ তাৰপিছত আকৌ তাই মাতিলত মই গৈছোঁ কিন্তু তোমাক মই বেডৰুম লৈ দুবাৰ হোমাই দেখিলো সেইভাবে অলপ সন্দেহ হল দুবাৰ হোমাইছিলো কিন্তু মই হৈছে নাই হুদিবা হোমাইছিলো তেতিয়া তুমি তেতিয়া তুমি এবাৰো সোৱা নাই নেকি যে তাত অইল ফৰি আছে আরে রিয়া মই কিয় যাম কিন্তু পিছৰ এখন ফটো দেখিছিলো তুমি ৰুমৰ পৰা উলাই আহোঁতে হাতটো টিসু এখনৰে মচি আছিলা কিহৰ হাত মচি আছিলা রিয়ান সৰি তুমি আজি মোক বহুত বেছি ভাল পোৱা আগৰ দৰে ভাল পোৱা বাবে সকলোপুৰ গম পাই গলা মোক কৈছা মই চেঞ্জ হলো বুলি মই চেঞ্জ হোৱা নাই ইচ্ছা সেইবাবে তুমি ইমান নিজ কাম কৰিব পাৰিছা মই ভাল পোৱা মোৰ ইচ্ছা নাছিল

আৰু ইমান নিজ কাম কৰিবও নোৱাৰোঁ আৰু যি এইদৰে ফাঁকি বাজ কাম কৰে সেইবোৰ মানুহ মোৰ বিশ্বাসৰ যোগ্যও নহয় সেইবোৰ মানুহক মই মোৰ লাইফত ৰাখিবও নিবিচাৰো সি ইচা তুমি ইমান তললৈ নামিলা তুমি পাৰ্টি এৰেঞ্জ কৰা মই যাওঁ মই তোমাৰ ওচৰত আৰু থাকিব নোৱাৰো